सो नमस्कार गाइस वेलकम बैक टू माय यूट्यूब चैनल अहोमिया ब्लॉग्स सो फ्रेंड्स आज मैं आई कौत पिछफाले देखिसे यात सेल सल्यूशन इते मैं सौ सब रिपेयरिंग है मैंने मैं जब आगे भिडिओ बनाई आईफोन स्टक आज एंड्रॉइड स्टक आज मैं सब जेम देखा सेकेंड हेड स्टक इतना आज खुरा दुकान आलो सो इतने मैं नतुन नतुन बहुत कम स्टक आत मैंने डेमो पीस रखा है इतने और बहुत कई पीस मैं आसे भर मैं पेकिंगते आज खोला ना इतना अपने मोबाइल क्या देखाओ तरह और रिपेयरिंग काम हो लास्ट में अफार आए कि अफार भिडियो तो एकदम लास्ट में चाहिए तरह अपना कह आसो सो गाइस यू हल रियलमी रियलमी की नाइन प्रो ना फाइव जि नाइन प्रो प्लस फाइव जि सौ मोबाइल कंडिशन तो सौ आगते मैं गोटे मैं एकदम नतुन कंडिशन आस कैमेरा तो अन कर देखा दूँ प्लस नॉर्ड नॉर्ड फाइव जि ना यू फाइव जि गाइज जी एंड्रॉइड स्टक आ सब फाइव जि स्टक आए यू बार ऑन ना सके चार्ज ना कारण निकी अरे चार्ज ना और इतना रेडमिर की खुरा रेडमी टूवेल्व एकदम नतुन कलेक्शन और एक नतुन मोबाइल आ मैं Vivo T2X T2 तीन माह पुराना मात्र तीन माह पुराना सा अपना मैं देखा दियो कैमेरा साओ ए साओ बेसा तीन माह पुराना और प्राइस गिटा अलग देरी के लास्ट को जाय सो अगोटे मोबाइल तो देखा दियो और 5G ए दोटा 5G पोको एटु M4 M4 5G 5G दोटा 5G तार पिसो एटु एटा Redmi আছে এটু 10 Pro Max बहुते विचार थके Redmi 10 Pro Max दुकान बंद हो ना यूट स्टक आई लो जा पे मोटरोला मैं मोटरोला जाने गेमिंग टाइप फोन है क्या जो गेमर कारण विचार से आओ 5G 5G और इतने अपना सेटिंग बस्तु देखा दूँ एंड्रॉइड वर्जन 13 आसे अपडेट दिले सब ठीक हो जाए तार पिछत आरो बिल्ड नम्बर सब डेवलपर अपशन सब ठीक आसे एबिलाक सब साओ गेमिंग फोन ना कबाक जदि लागे लई जाओ 5G होय ना एकदम लो बजेट जदि लागे बिरा मात्र 1200 आरो एकदम जदि कारोबाक लो बजेटत फोन लागे साओ एटु एटा कंडिशन एटु आसे एटु MI रतु 5A आरो एटु MI C2 एटु Realme C2 এটো কিমানত আইবো 1200 1200 একদম অফার প্রাইস 1200 আছে তাছত আপোনালোকে আহক আৰু ইয়াৰ পৰা লৈ যাব পাৰে আৰু এনেকুৱা নহয় যে মানে মোবাইল লৈছে মোবাইলটো লৈ কিনে যাব লাগিব মোবাইলটো লৈছে যাতে তাৰ লগত বহুত কি কি পাব যেনে কেবল পাব বা টেম্পার থাকে টেম্পার লগাই দিব আৰু কভার থাকিব আৰু যদি মোবাইল কিবা হয় তেতিয়াহলে আহক ইয়াতে মানে ৰিপেয়াৰিংৰ কাম সব হৈ যাব ফোল্ডার আছে আপোনালোকৰ তাৰ এবিলাক ষ্টক দেখাই আছো দাম গিটা পিছত কৈ আছো আগতে মানে কি কি ৰিপেয়াৰিং আপোনালোক দেখাই দিও যেটো মোবাইলৰ লগত আহে जो मैं सब गाइज यू मैं फोल्डार ना फोल्डार तो ओरिजिनल फोल्डार एकदम मैं 100% एकदम ओरिजिनल फोल्डार है और एनकवा नए मैं एट मडल पा जी तक मोबाइल आसे आपलोल जीखी मोबाइल लो सबूरे ओरिजिनल डिस्प्ले ओरिजिनल बैक पेनल हमको जी बैन हमको सब जेनुइन ओरिजिनल पार्टस पा इतने फास्ट कपी क्या बेले ना पाए और मेन कथा सा रंगियात मोबाइल दुकान बहुत आए कि मैं जी फोल्डार ना जिये बेहतर इतना सब जेनुइन पार्टस पा जेनुइन पार्टस मैं कि मोबाइल तो जी नतुन हान आ नतुन हान गल मोबाइल तो जी बेहत मैं नम्बर तो दी और कभार सब इफाले आई मेसिन है इतने मैं काम है प्राय तो किहर मेसिन मोबाइल मैं कंडिशन तो एक नतुन दरे आ
আৰু আই দেখিব ইয়াতে কিবা লাগে আজি এটা নিব আছে দাদাই সো দাদাই লৈ লক আৰু এতিয়া আমি বেলেগ ফালে কিবা আপোনাৰ কভাৰ সবাৰ কি কি আছে সব দেখাই দিও সো গাইস এতিয়া ডিসপ্লেৰ কাম চলি আছে মানে সব ডিসপ্লেখন মানে বেয়া হৈ গৈছিল এটা ডিসপ্লেখন আৰু নতুন নতুন জেনুইন পার্টস একদম এটো Realme আছিল Realme ৰে একদম জেনুইন পার্টস লাগিব ইয়াতে মানে ডিসপ্লেখন সো গাইস ইয়াতে মানে সব বিভিন্ন ধৰণৰ কভাৰ পাব আইফোনৰ হক এন্ড্ৰয়েডৰ হক সব মানে কভাৰ আছে ইয়াতে আৰু এবিলাক চাও স্টক সব স্টক স্টক কিমান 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 কি স্টক আছে ইয়াতে সব এটা এটা মোবাইলৰ সৰু সৰু মোবাইলৰ সব মানে স্টক আছে ইয়াতে কভাৰ বিলাক আছে যাক যাক কভাৰ লাগে আহি গ'লে লৈ গ'লে হ'ল আৰু একদম কম প্ৰাইচত আৰু মোবাইলৰ দামখিনি মই এতিয়া কৈ দিম আৰু লাষ্টত কি অফাৰ আছে আপোনালোকক সেইখিনি কৈ দি আছো গাইছ চাওক মোবাইল ল'ব আহিলে মানে বৰপেটাৰ পৰা আহিছে কাষ্টমাৰ এতিয়া মানে মোবাইল এটা ল'লে কি মোবাইল ল'লে আপোনালোকক দেখাই আছো আৰু মানে ৰিভিউটো সুধিম আৰু আপোনালোকক বলক আমি বৰপেটাৰ পৰা আহিছো হয় আৰু দুটা লং চাই আছো পছন্দৰ লং আৰু আৰু এটা ওৱান প্লাছ এটা ল'লে আপুনি আজি অ আগতে লৈছো আজি লৈছো মাজতে কৰি লৈছো অ হেই এটা আহিতা পাবো মাজতে আহিতা হয় ঠিকই আছে দক কাৰণ মোবাইলৰ কালেকচন সব ভাল লাগিছে আৰু নতুন নতুন কানেকচন ভাল ভাল আছে আই দেখিব আৰু বেলেগ কৈ দিব কোনোবা হেনে টাইপ কৰ কৈ আচ্ছা সো কৰা এটো নতুন মোবাইল ল'লে Vivo Y12 সো হে আৰু এতিয়া আমি অলপ ৰখি দিও তাৰ পিছত আৰু কেইটামান ইয়াতে ষ্টক আছে ষ্টক খিনিৰ প্ৰাইচ খিনি মানে ফেজ দি আছে কৈম আৰু এই বিলাকটো দেখাইছোৱে তাৰ পিছত আপোনালোক দেখাইছোৱে ফোনৰ দাম কিটা হে কৈ এটো কিমান আইফোন এটো কি XR এটো বেটাৰি হেল কিমান আছে দেখা একদম দেখা দিছ আপোনালোক নতুন এটো Redmi লয় মডেলটো মই কৈ দিছো আপোনাক আৰু Redmi 12 একদম লেটেষ্ট Redmi 12 এটো নতুনে হয় এক বছৰ হোৱা নাই এটো এটো চাওক এটো আপোনাৰ 7000 পাব মাত্র 7000 চাওক গাইস এটো চাওক এর কি মানে 7000 কলে না আরে ইয়ার লগত কি আছে লগত অরিজিনাল চার্জারও দিয়া হবো ইয়ার লগত সো সাও আহক ইয়াতে জলদি জলদি আর মোবাইলটো ইয়ার পৰা লৈ যাও আর বেলেগ আইফোন 8 তো আইফোন 8 টো কিমান ব্যাটারি আছে ইয়াতে বহুতে এতিয়া মানে আইফোন 8 বিচাৰে না কোনোবাই আমি ডাইরেক্ট আইফোনৰ কম রেঞ্জ জৰিনো পৰা ইফকে সাও 83 সাও 83 আছে আৰু ইয়াৰ তো টু টোন টোন সব ওয়ার্কিং আছে সাগে সাও ইয়াৰ টু টোন ওয়ার্কিং হ'ব এইটো সাও টু টোন ওয়ার্কিং সব মানে জেনুইন বস্তু ইয়াত লাগি আছে মানে একো এটা চেঞ্জ কৰা নাই আৰু সাও মানে স্ক্র্যাচলেস আৰু সাও সাও সব ইয়াতে যিখিনি মোবাইল আছে যিখিনি স্টক আছে সব ভাল কন্ডিশনতে আছে আৰু এতিয়া আমি বেলেগ এটা মোবাইল চাও এইটো 10 আছে এনে কিমান দিলে ভাল হ'ব কা এইটো 10 আছে এইটো কিমান দিব পাৰি বা তুমি কা কিমান দিব এইটো 8500 মান দিব পাৰি ন কৰি দিম নম ন ন ঠিক আছে ন কৰি দি হ'ব মানে তোমাৰ যদি আৰু মোৰ হ'ব অ তেতিয়া ন মোৰ ভিডিও চাইলে ইয়াতে এইটো মোবাইল 9000 দিয়া হ'ব আৰু লগতেতো আপোনাৰ হে আছে এক্সেচৰিজ খিনি যিখিনি আছে সব এখিনি পাব আপোনালোকে তো তাৰ গেমিং ফোন কিবা আছে নেকি অলপ বেছি জিবি গেমিং ফোন মই দুটা দেখা দিছো নাম্বাৰটো দিছো এইটো Redmi 10T একদম নতুন কন্ডিশন দিছে আৰু এইটো মোবাইল বেছি পুৰণা নহয় চাওক 5G হয় গেমিং ফোনটো কিমান জিবি জিবিটো মই দেখা দিছো সিক্স প্লাছ টু মানে 2GB এক্সটেণ্ড হৈ যাব 8GB ৰেমৰ মোবাইল এইটো আৰু মেইনটো কিমান আছে 128 চাগে নেকি 128 মেইনটো 128 চাওক আৰু বেটাৰী কণ্ডিশ্যন চাওক কেমেৰা কণ্ডিশ্যন চাওক ৱাইড এংগেলো আছে চাওক
এইটো Realme টো যেটা ফাস্টতে দেখাইছিল একদম নতুন কন্ডিশনত আছে Realme 9 Pro Plus এটো প্রাইস কিমান মান হবো এটা 11500 ইয়ার লগত যে কি মানে কভার আর টেম্পারটো লাগি যাব এটো পাবো একদম আহ প্রত্যেক কাস্টমারে পাবো এটো প্রত্যেক কাস্টমারে যে জি মোবাইল লগাবা লাগে সবে মানে জিখিনি বস্তু লাগটিয়াল হেখিনি লাগটিয়াল বস্তু কিনা আপোনালোকে ইয়াত পাবই তো গাইস ইয়াতে মানে আর দোকানখন আছে বাইরে বড় সাব লক্ষণ এটো সব এটো হল মানে রাজু মার্কেট ইয়ার পরা মানে সব এটো মানে সাইডে হাবিট বাসর থিব যায় এটো সাইডে স্টেট ব্যাংকৰ পৰা আহে এটো সাইডৰ পৰা স্টেট ব্যাংকৰ হেবে রাজু মার্কেট জন্তু ফিটৰ যোৱা ৰাস্তাটো ইয়ার পৰা ইয়াতে আছে দোকানখন সব সেল সলিউশন ডাইৰেক্ট ইয়াতে সাইনবোর্ড আছে লগতে দেখাই পাব আপোনালোকে তাত যাই কিনে আমি এটা বাকিখিনি কথা পাতি আছো হক আৰু যদি আপোনালোকে যদি সেইটো সাইডৰ পৰা আহে মানে জন্তু সাইডৰ মানে বাস চাস ৰখে এটো সাইডৰ পৰা এইফালে আহিলো বেনাৰখন আপোনালোকে গম পাবই মানে এইফালৰ পৰা আহিলে 3 নম্বৰ সাইনৰ পৰা দোকানখনে ইয়াত বাইৰটো সাইনবোর্ড থাকে সব আর ইয়াতে মানে অল মোবাইল রিপেয়ারিং এর মানে যেখিনি নক 100% মানে জেনুইন পাস পাবো আর সব যেখিনি জি মোবাইল নক আইফোন নক অ্যান্ড্রয়েড নক জি মোবাইল নক সব রিপেয়ারিং হবো আর সব জেনুইন পার্টসর লগত আর খুরা এটা মানে ইয়ার লোকেশন তো ভালকে আর একবার কই দিব আর মানে তো মই যে মতে তুমি কইছে যে জেনে পর রাজু মার্কেট তো ভিতর আছে দোকান তো আর বহুত পুরনো দোকান হয় ওই যে আর নতুন করে আমি রুম তো বনো আছে আর কমপ্লিট ইয়া মানে মোবাইলৰ ধৰি ৰিপেয়াৰিং ছেকেণ্ড হেণ্ড আৰু এক্সেচাৰিজ কভাৰ টেম্পাৰ এইবিলাক সকলোবিলাক বস্তু আপোনালোকে পাব গতিকে আপোনালোকে আহক সেৱা আৰু বিভিন্ন অফাৰো দিয়া হৈছে গতিকে আৰু ষ্টক আছে বহুত মই দেখুৱা নাই গতিকে ডেমো দিছোঁ মই আৰু বহুত ষ্টক আহি আছে আইফোনৰ আপোনালোকে আইফোন 8ৰ পৰা আপ টু আইফোন 14 আপোনালোকে ষ্টক পাব আৰু কালাৰ ৱাইজ আপোনালোকে যি লাগে সেইবিলাক পাব কালাৰ ভেৰিয়েণ্ট 64ৰ পৰা 128 GB আপোনালোকে ষ্টক পাব আৰু বহুতে আৰু বহুতে মানে আইফোনৰ অৰিজিনেল কেবল আৰু চাৰ্জাৰ বিচাৰে ইয়াত পামনে পাব এইটো এইটো অলপ দাম বেছি হয়তো গতিকে আপোনালোকৰ মই 50% ৰেহাই দিম গতিকে আইফোনৰ এডাপ্টৰ যদি আপোনালোকে অৰিজিনেল লয় 800 টকা আছে আপোনালোকে 900 পাব আৰু টেবুলটো আপোনালোকে তাৰ ফ্ৰী দিম টেবুলটো ফ্ৰী দিয়া হ'ব টেবুলটো ফ্ৰী দিয়া আচ্ছা আৰু মোৰ ভিডিও যদি চাই কোনোবা আহে যেনেকৈ অসমীয়া ব্লগছ চাই আহিছে বা বিচাৰে ইতিমধ্যে তোমাৰ তুমি কমেই পাইছা তোমাৰ ভিডিও চাই বহুত কাষ্টমাৰ আহিছে আৰু আপোনালোকে তুমি সুধিব পাৰা সিহঁতক মই এটা স্পেচিয়েল মই অফাৰ দিছোঁ আপোনালোকে সুধিলে গম পাব গতিকে এইবাৰো তুমি ফ্ৰোডে যদি কোনোবা ভিডিও চাই আহে গতিকে তেখেতসকলৰ কাৰণে মই এটা স্পেচিয়েল হয়তো গিফ্ট বা এটা স্পেচিয়েল ৰেহাই দিয়াৰ কাৰণে ব্যৱস্থা কৰিছোঁ দেখিলে খুৰা কেনেকুৱা টাইপকে ক'লে মানে আহক আইফোন ইয়াৰ পৰা যিখিনি মোবাইল ভাল লাগে লৈ যাওক আৰু বহুত মানে ষ্টক আছে কিন্তু এতিয়ালৈকে মানে ডিছপ্লে ইয়াতে মানে ওপৰত থোৱা হোৱা নাই আৰু ৱাৰেণ্টি মোবাইলত থাকিবই প্ৰায়ভাগ মোবাইল ৱাৰেণ্টি থাকিবই কিছুমান মোবাইলটোত ইয়াৰ পৰা দোকানৰ পৰাও ৱাৰেণ্টি দিব আপোনালোকে আৰু কিছুমান মোবাইল এনেকুৱা আছে য'ত মানে অফিচিয়েলি সুবিধাটো হ'ল আপোনালোকৰ সুবিধাটো হ'ল যিহেতু ইয়াত ৰিপেয়াৰিঙো আছে গতিকে এক্সপাৰ্ট মেকানিক আছে আমাৰ তাতে যিটো নেকি 20 বছৰ কাম কৰি আছে আমাৰ লগত গতিকে আপোনালোকৰ যদি সৰু সুৰা কিবা ইছ্যু থাকে গতিকে আপোনালোকৰ লগে লগে ইয়াতে হৈ যাব এইটো এটা স্পেচিয়েল সুবিধা আপোনালোকে বেলেগ দোকানত যোৱাৰ প্ৰয়োজন নাই ইয়াতে আছে স্পেচিয়েল মেকানিক আছে আমাৰ সৰু সুৰা ইছ্যু থাকে কিছুমান সেইবিলাক ইয়াতে আমি ঠিক কৰাই দিম ঠিক কৰি দিব সেইটোৱে গাইস ইয়াতে আহক সব মোবাইল ইয়াতে আছে আর কিছুমান ডিসপ্লে করা আছে যেনেকুৱা টাইপকে আইফোন লাগিলে ইয়াতে আহি পেলাই আপোনালোকে জনাব পাৰে আইফোনটো আপোনালোকে পাই যাব সব জেনুইন পাওয়া যাব একো মানে চেঞ্জ নাথাকে বা ওয়ান প্লাসৰো আছে যিখিনি ষ্টক লাগে আপোনালোকে ইয়াতে তলত ডেসক্রিপশনতো নাম্বার দিছোঁ আৰু পৰে এবাৰ নাম্বারটো উঠাব পাৰে তো নাম্বারটো কৈ দিব আপোনালোকে স্ক্ৰিনশ্বট মাৰি চাই ল'ব পাৰিব আৰু নাম্বারটো কৈ দিব সৰ মই কৈছো 6 triple 0 3 8 2 7 8 9 7 ঠিক আছে সো নাম্বারটো ডিসপ্লে আহি আছে আৰু ডেসক্রিপশনতো দিয়াই আছে আৰু নাম্বারটো ডেসক্রিপশনত আছেই আপোনালোকে আহক ইয়াতে আহি পেলাই নাম ফোন কৰি কিনে আহিব আৰু যিখিনি ষ্টক লাগে যি লাগে আপোনালোকে ইয়াৰ পৰা নিব পাৰিব আৰু যি আপোনালোকে যদি আহিলে এটা মোবাইল নহয় দুটা মোবাইল তিনিটা মোবাইলো যদি লয় সেই তিনিটাৰ পৰা তিনিটা গিফ্টে পাব এটা মোবাইলৰ লগত নাপায় যদি তিনিটা লয় তিনিটাই পাব ন তুমি নিজে জানা তুমি যেতিয়া তুমি আইফোন 11 লৈছিলা তোমাক মই কি কি গিফ্ট তুমি নিজে পোৱা পাৰে তোমাৰ মই কেবল ল'লোঁ এডাপ্টাৰ তাৰপিছত কভাৰো দিছিল তাৰপিছত টেম্পাৰ আছিল আৰু এটা স্মাৰ্ট ৱাচ চলিছোঁ মই সেইকাৰণে আপোনালোকে আহক অফাৰ চলিব ইয়াতে আৰু অফাৰতো ভিডিঅ' বনাম আৰু যিখিনি ষ্টক আহিব পিছত দেখাব চেষ্টা কৰিম আপোনালোকক তো সেইটোৱে আৰু ইয়াতে চব মানে ইয়াতে মানে স্পীকাৰ চিকাৰ পোৱা যায় তাৰপিছত ইয়াতে কেবল চেবল আৰু তাতে স্মাৰ্ট ৱাচো আছে এইফালে এইবিলাক তো যি লাগে আপোনালোকে চব পাব ইয়াতে আৰু ৰিপেয়াৰিং কামটোতো হয় সৰু সৰু এটা পাৰ্টটো যদি কিবা হৈ গৈছে ইয়াতে ৰিপেয়াৰিঙৰ দ্বাৰা চব ঠিক হৈ যাব বেছি টাইমো নালাগে আপোনালোকে তাতে ৰিপেয়াৰিঙৰ কাম চলি আছে চাওক ইয়াতে ৰিপেয়াৰিঙৰ কাম চলি আছে বেছি টাইম নালাগে ৰিপেয়াৰিং কৰোঁতে হৈ যাব
তো এই ভিডিওটো এখানেলৈকে আছে যদি ভিডিওটো চাই ভাল পাইছেন লাইক কৰি দিব আৰু চেনেলটো সাবস্ক্রাইব কৰা সাবস্ক্রাইব কৰি দিব মই আছিলোঁ সেল সলিউশনত ইয়াতে নম্বৰটো মানে ডেসক্রিপশনত আছে চাই লব।